জুতিৰে আখাজ চেনেললৈ সকলোকে আদৰণি জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। বহুত দিনৰ বিৰতিৰ পিছত আন এটি নতুন ব্লগ আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে ব্লগটো চাব আৰু কেনেকুৱা পালে সেইটো মোক আপোনালোকে জনাব। তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তালৈ আহি পালে নিন তই কচোন কি আলে বিলে হ'ল বগৰীখিনি মানে ক'ত শুনছা কি আছে জ্বালা বগৰী ধনিয়া নিমখ। এতিয়া আমি গৈ আছোঁ কলপাত আনিব, কাৰণ বগৰী খুন্দা জলফাই ঔটেঙা এইবোৰ কলপাততে খাই ভাল লাগে। উঠাম নেকি এটা ভিডিঅ' কলপাত কাটা। বিছা যি আছে চিঞৰ বিছা। কিবা এটাতো কাট কোমল চাই সেইটো এইটো আছে সেইটোৱে ভাল হ'ব নেকি? ক'তে এইটো বেয়া নহ'ব চা, সেইটো নহয় এইটো কোমল। এয়া আমাৰ অনিন কলপাত কাটিবলৈ গৈ আছে। কাট হ'ব দে। আমি এতিয়া খাম বগৰী খুন্দা। মই আজিয়ে গম পালোঁ ধইনাও যে খুন্দি ফালে দিয়া যায়। নিমখো দিছিলি না? মজা। অ'কে ময়ো ঠাণ্ডা লাগছি, মোৰ ঠাণ্ডা লগা নাই বেছি। এই আমাৰ এতিয়া আমি খাম। পেটৰ বিষ না আমাৰ বিৰাট টেষ্টি হৈছে। ঔটো পুৰা ধুনীয়াকৈ বগৰীৰ লগত কেনেকুৱা ফিলিংছ? বহুত ভাল লাগছি। এনেকৈ অকণমান ফূৰ্তিৰ মাজেৰে বগৰী খুন্দা খালোঁ, আপোনালোককো দেখুৱালোঁ। নাজানো এইখিনি চাই আপোনালোকে ভাল পালে নে বেয়া পালে জনাব কমেণ্ট কৰি। এতিয়া বনাবলৈ ওলাইছোঁ এটা মাছৰ ৰেচিপি। তেলখিনি গৰম হোৱাৰ পিছত হালধি নিমখ দি লৈছোঁ আৰু মাছখিনিও দি লৈছোঁ। প্ৰথমতে মাছখিনি ভাজি ল'ব লাগিব আৰু যেতিয়া মাছখিনি ভাজি হৈ যাব তেলৰ পৰা মাছখিনি উঠাই ল'ম। ইয়াৰ পিছত মাছৰ ৰেচিপিটোৰ কাৰণে আমাক লাগিব মূলা। 3টামান মূলা মই একেবাৰে মিহিকৈ কাটি লৈছোঁ প্ৰথমতে। ইয়াৰ পিছতে ডাঙৰ পিঁয়াজ এটা মিহিকৈ কাটি লোৱা, আচলতে এইটো পেষ্ট বনাই ল'ব লাগে। ডাঙৰ বিলাহী এটা মিহিকৈ কাটি লোৱা, আদা নহৰু অকণমান আৰু শুকান জলকীয়া এটা। প্ৰথমতে তেলত পাঁচফোৰণখিনি দি লৈছোঁ আৰু লগতে শুকান জলকীয়াটোও দি ল'ম। আচলতে এইখিনিত অকণমান মোৰ কিবা কৰি থাকোঁতে উল্টা পুল্টা হৈ গ'ল। মানে প্ৰথমতে পিঁয়াজ শুকান জলকীয়া আৰু পাঁচফোৰণখিনি দিব নালাগে। এইখিনি নিদিয়াকৈ তেলত মূলাখিনি ভাজি ল'ব লাগে আৰু মূলাখিনি তেলৰ পৰা উলিয়াই তাৰে পিছতহে দিব লাগে। কিন্তু মই কিবা ভাবি কিবা কৰি থাকোঁতেই পিঁয়াজখিনি দি দিয়া গ'ল। এতিয়া যিহেতু দিয়া গ'লেই উপায়টো নাই আৰু। ইয়াৰ লগতে মই মূলাখিনিও দি লৈছোঁ। পিঁয়াজ মূলা এইখিনি অকণমান নিমখ দি ভালদৰে ভাজি ল'ম। 80-90% মান মূলাখিনি সিজি উঠালৈকে ভাজি লৈছোঁ আৰু তাৰপিছত কাঢ়ি লৈছোঁ তেলৰ পৰা। এতিয়া আদা নহৰুখিনি দি লৈছোঁ আৰু তাৰপিছত বিলাহী, অকণমান নিমখ দি এইখিনি কোমল হৈ যোৱালৈকে লাৰি থাকিম। লগতে হালধি গুড়িখিনিও দি লৈছোঁ। ইয়াৰ পিছত এই ৰেচিপিটোৰ কাৰণে আমাক লাগিব সৰিয়হৰ পেষ্ট। 2 চামুচ সৰিয়হ পেষ্ট কৰি লৈছোঁ আৰু সেইখিনিও ইয়াতে দি লৈছোঁ।
এতিয়া মিডিয়াম হাই ফ্লেমত 2-3 মিনিটমান সময়ৰ কাৰণে এইখিনি লৰাই আছোঁ আৰু তাৰ পিছতে জিৰা গুড়ি এচামুচ দি দিছোঁ মছলাৰ গুড়ি আপুনি নিজৰ হিচাপত দিব পাৰে মই বেলেগ একো মছলা গুড়ি দিয়া নাই এতিয়া ভাজি থোৱা মূলাখিনি ইয়াতে দি লৈছোঁ আৰু পুনৰ এইখিনি আকৌ 1-2 মিনিটমান সময়ৰ কাৰণে মিডিয়াম লো ফ্লেমতে ভাজি লৈছোঁ এই ৰেচিপিটো মই প্ৰথমবাৰৰ কাৰণে বনাইছোঁ আজি আৰু সঁচাকৈ যেতিয়া প্ৰথমতে শুনিছিলোঁ মূলাৰে মাছ বনাই খোৱা তেতিয়া মোৰ ভাল লগা নাছিল কিন্তু যেতিয়া খাই চালোঁ খুবেই টেষ্টি হৈছিল ৰেচিপিটো এতিয়া পানী দি লৈছোঁ যিহেতু এইখিনি মই থুপথুপীয়া কৰিম গতিকে পানী বেছি দিয়া নাই 1 গিলাচ মানে দি দিছোঁ আপোনালোকেও মোৰ নিচিনাকৈ মূলাৰে বনোৱা মাছৰ ৰেচিপি বুলি ভাবি নবনোৱাকৈ নাথাকিব কিন্তু এবাৰ বনাই খাই চালেহে ইয়াৰ টেষ্টটো গম পাব উতলি উঠাৰ পিছত ইয়াতে মাছখিনি দি লৈছোঁ আৰু ভালদৰে মিডিয়াম ফ্লেমত 3-4 মিনিটমান সময়ৰ কাৰণে এইখিনি উতলি থাকিব দিছোঁ আৰু এয়াই ৰেডি হৈ গ'ল মূলাৰে বনোৱা মাছৰ এটা টেষ্টি ৰেচিপি আপোনালোকেও এনেকুৱাকৈ এবাৰ এই ৰেচিপিটো বনাই খাই চাবচোন ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ